আগতে আমি কন্ট্রাক্ট বেসিসত নিযুক্তি দিছিল এতিয়া আমি পার্মানেন্ট নিযুক্তি দিয়ার বাবে সিদ্ধান্ত লৈছিল কিন্তু রাজ্যৰ অধিবক্তা সকলে আমাক বিচাৰিছিল যে 5 বছৰ হলেও তার এজৰ লিমিটটো বঢ়াই দিব লাগে যাতে পুৰণা অধিবক্তা সকলেও ইয়াত আবেদন কৰাৰ এটা সুযোগ পায় আজি আমি পিপিপি এপিপি আদিৰ ক্ষেত্ৰত নিযুক্তিৰ যেটো বয়সৰ উৰ্ধ সীমা তাক আৰু 5 বছৰ বৃদ্ধি কৰি কৰাৰ সিদ্ধান্ত ললো ফলত জেনেৰেল কাষ্টৰ আবেদনকাৰীৰ বয়স 45 বছৰলৈকে বৃদ্ধি হ'ব এসটি এসসির ক্ষেত্রত ই 50 বছৰলৈ বৃদ্ধি হ'ব ৰাজ্যবাসীৰ বাবে এই মুহূৰ্তৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ ভিডিঅটোৰ জৰিয়তে লোৱা হৈছে আৰু আজিৰ প্ৰথমটো খবৰ হৈছে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে অৱসৰপ্ৰাপ্ত চৰকাৰী কৰ্মচাৰীসকললৈ গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে অসম চৰকাৰে চৰকাৰী অৱসৰপ্ৰাপ্ত কৰ্মচাৰীয়ে এতিয়াৰে পৰা ৰেচন লাভ কৰিব তেওঁলোকক ৰেচন কাৰ্ড প্ৰদান কৰা হ'ব আৰু অৱসৰপ্ৰাপ্ত চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে এই সুবিধা লাভ কৰিব বিনামূলীয়া ৰেচন আয়ুষ্মান ভাৰতৰ সেৱা লাভ কৰিব চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক দৰিদ্ৰ শাখাত ধৰি এই সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে কেৱল চতুৰ্থ বৰ্গৰ অৱসৰপ্ৰাপ্ত চৰকাৰী কৰ্মচাৰীয়েহে ৰেচন কাৰ্ড লাভ কৰিব তৃতীয় বৰ্গৰ কৰ্মচাৰীয়ে এই সুবিধা লাভ নকৰে মিছন বসুন্ধৰাৰ অধীনত নতুনকৈ হাজাৰ হাজাৰ লোকে লাভ কৰিব ম্যাদী পট্টা এই গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে অসম চৰকাৰে কেবিনেটত আৰু নতুনকৈ 4,444 লোকক ম্যাদী পট্টা প্ৰদান কৰিব অসম চৰকাৰে মিছন বসুন্ধৰাৰ অধীনত 2,10,000 লোকে ইতিমধ্যে লাভ কৰিছে ম্যাদী পট্টা আৰু 31 ডিচেম্বৰত সামৰণি হ'ব মিছন বসুন্ধৰা দ্বিতীয়ৰ পৰৱৰ্তী খবৰটো হৈছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী জাৰি বংগৰ উপকূলীয় অঞ্চলৰ পৰা উৎপত্তি হৈছে ঘূৰ্ণীবতাহ মাইচুং আৰু কেইঘণ্টামানৰ ভিতৰত মাইচুঙে ল'ব ভয়ংকৰ ৰূপ আৰু ইয়াকে লৈ সতৰ্কবাণী জাৰি কৰা হৈছে ঘূৰ্ণীবতাহ মাইচুঙৰ বাবেই 3-5 ডিচেম্বৰলৈ হ'ব পাৰে নেৰানেপেৰা বৰষুণ আৰু আশীৰ পৰা 90 কিলোমিটাৰ বেগেৰে আহি আছে এই মাইচুং ঘূৰ্ণীবতাহ ঘূৰ্ণীবতাহ উত্তৰ পশ্চিম দিশলৈ গতি কৰাৰ সম্ভাৱনা আছে আৰু 4 ডিচেম্বৰৰ বিয়লিৰ ভিতৰত দক্ষিণ অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডুত তাণ্ডৱ চলাব মাইচুঙে 3 ডিচেম্বৰৰ পৰা বতাহৰ গতিবেগ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে আৰু চেন্নাইত অহা 3 ডিচেম্বৰত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা আছে